দুহেজাৰ একৈছ চনৰ আছাম টেট উত্তীৰ্ণসকলৰ কাৰণে এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ আহিছে এই খবৰটো বিশেষকৈ কেনেকৈ আবেদন কৰিব এই সম্পৰ্কে ইলেমেণ্টেৰী এডুকেশ্যনৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ স্পেচিয়েল কমিশ্যনাৰে দিছে ৰাজহুৱা জাননীযোগে মই আপোনালোকক সেই খবৰটো দিব বিচাৰিছোঁ কাৰণ যি টেটৰ ফলাফল ঘোষণা কৰিলে পোন্ধৰ ডিচেম্বৰৰ দিনাখন সেই ফলাফল ঘোষণা কৰাৰ পিছত টেটৰ চাৰ্টিফিকেট মাৰ্কশ্বিট অকল অনলাইন যোগেদি স্ক'ৰ কাৰ্ড হিচাপেহে পাইছে গতিকে সকলো টেট উত্তীৰ্ণ প্ৰাৰ্থী এই দুহেজাৰ একৈছৰ উত্তীৰ্ণ প্ৰাৰ্থীসকল বিমূৰত পৰি আছিলে কেনেকৈ আবেদন কৰিব তেওঁলোকে যিহেতু একত্ৰিছ ডিচেম্বৰ লাষ্ট ডেট সেই সম্পৰ্কতে এই খবৰটো আহিছে এতিয়া কোনো চিন্তা কৰিব নালাগে তেওঁলোকে একত্ৰিছ ডিচেম্বৰৰ ভিতৰত আবেদন কৰিব পাৰিব তাৰ বাবে তেওঁলোকে কি কৰিব লাগিব অনলাইনত যিখন স্ক'ৰ কাৰ্ড পাইছে মানে অনলাইনত যিখন মাৰ্কশ্বীট পাইছে সেই মাৰ্কশ্বিটখন ব্যৱহাৰ কৰিব যেতিয়া অনলাইন আবেদন কৰিব তেতিয়া টেটৰ মাৰ্কশ্বিটৰ জেগাত সেই স্ক'ৰ কাৰ্ডখন ব্যৱহাৰ কৰিব আৰু অনলাইন আবেদন কৰোঁতে তাতে টেটৰ ৰোল ন চাৰ্টিফিকেট নম্বৰটো বহুৱাবলৈ আহে সেই চাৰ্টিফিকেট নম্বৰৰ ঠাইত কি দিব লাগিব টেটৰ ৰ'ল নম্বৰ দি দিব লাগিব ইয়াতে এই কথাটো স্পষ্টভাৱে জনাইছে আৰু আবেদন কৰিবলৈ হ'লে ৱেবচাইটটো হৈছে ডি ই ই ডট আছাম ডট জি অ' ভি ডট ইন সকলোৱে মনত ৰাখিব যে একত্ৰিছ ডিচেম্বৰ লাষ্ট ডে'ট আৰু আমি সকলোকে বাট চাবলৈ কৈছিলোঁ যে পঁচিছ তাৰিখমানলৈ বাট চাওক কিবা হয়তো ন'টিফিকেশ্যন আহিব পাৰে ইতিমধ্যে এই ন'টিফিকেশ্যনখন আহিছে সেই ন'টিফিকেশ্যন অনুসৰি কি কি কৈছে মই ইয়াতে কৈ দিছোঁ হাউ এভাৰ টিল দে ৰিচিভ দেয়াৰ চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বীট ইছ্যুড এগেইনষ্ট দেয়াৰ টেট কোৱালিফিকেশ্যন দে উইল বি এল'ড টু এণ্টাৰ দ্য টেট ৰোল নম্বৰ ইন দ্য ফিল্ড কেপ ফৰ চাৰ্টিফিকেট নাম্বাৰ চাৰ্টিফিকেট নাম্বাৰ বঢ়োৱাবলৈ যিটো জেগা আছে অনলাইন আবেদন কৰোঁতে তাতে কি কৰিব লাগিব টেটৰ ৰোল নম্বৰটো বঢ়াব লাগিব এণ্ড দ্য আপলোড দ্য স্ক'ৰ কাৰ্ড ইন প্লেচ অফ দ্য মাৰ্কশ্বীট ইন দ্য অনলাইন এপ্লিকেশ্যন মডিউল আৰু টেটৰ মাৰ্কশ্বিট আপলোড কৰা জেগাটোত কি দিব লাগিব স্ক'ৰ কাৰ্ডখন আপলোড কৰি দিব লাগিব তাৰপিছত লিখিছে দ্য লাষ্ট ডেট ফৰ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন ইজ দ্য মিড নাইট অফ থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান একত্ৰিছ ডিচেম্বৰ নিশা বাৰ বজা পৰ্যন্ত এটেট উত্তীৰ্ণসকলে চাকৰিৰ বাবে আবেদন কৰিব পাৰিব গতিকে অপেক্ষাৰ অন্ত হ'ল গতিকে আপোনালোকে সোনকালে অনলাইন আবেদন কৰক আৰু কিবা যদি আপোনালোকৰ মনত প্ৰশ্ন হৈছে কমেণ্ট ছেকশ্যনত লিখিব চাই থাকিব ইউটিউবত কুমাৰ বসন্ত আচম ধন্যবাদ জয় অসম